আজি একচুয়ালি আমি এই চুইবাৰী এইটো খেলেন বুলি কয়, ইয়াতে এজন মানুহে মানে চিপ লৈ মৰিছে। তো তাক লৈ আমি মানে মৰ্মাহত যে খুবই এটা দুঃখজনক ঘটনা এটা ঘটিছে এইখিনি গাঁৱত। তো ইয়াৰ মূল কাৰণ আমি ভাবিছোঁ যে আজিৰ পৰা ইয়াতে আজিৰ পৰা কিছুমান দিন আগতে আৰু দুজন মানে এনেকুৱা চিপ লৈ মানে মৰিছে। তো বিশেষ কাৰণ হ'ল যে ইয়াতে যিটো চুলাই মদৰ মানে যিটো মানে ৰমৰমীয়া ব্যৱস্থা যিটো চলি আছে, এই চুলাই মদ খাই খাই আজি আমাৰ এই অঞ্চলৰ মানুহখিনি হয়তো মূৰবিলাক যেন অলপ ব্ৰেইন বেয়া নিচিনা হৈছে। আৰু এইটোৰ কাৰণে আমি ভাবিছোঁ যে এইটো কাৰণে মানে এনেকুৱা ঘটনা ঘটি আছে এইটো গাঁৱত। আমিতো সংগঠন হিচাপে আমি দাবী জনায়ে থাকোঁ আৰু সজাগতামূলক প্ৰগ্ৰাম আমি কৰিও থাকোঁ, কিন্তু ধৰক আজিৰ তাৰিখতো আমি মাৰপিট কৰি এইটো বন্ধ কৰিব নোৱাৰিছোঁ। গতিকে আমি প্ৰশাসনক ইয়াৰ আগতে আমি জনাইছিলোঁ যে এইখিনি মানে মদৰ ঘাটিবিলাক উচ্ছেদ কৰিব লাগে আৰু ইয়াতে নিৰ্মূল কৰিব লাগে মানে, আৰু যাতে সুস্থ পৰিৱেশ ইয়াতে এটা গঢ়ি উঠে, সেইটো কাৰণে আমি বাৰম্বাৰ প্ৰশাসনৰ দাবী জনাই আছোঁ। আজি এবাৰ আহিছিলে যদি হয়তো ৱাৰ্নিং দি কিবা কিবি কৰি গুচি গৈছে, কিন্তু তাৰপিছততো আৰু বেছিহে ষ্টাৰ্ট হৈছে। গতিকে আমি আপোনালোকৰ জৰিয়তে মিডিয়াৰ জৰিয়তে আমি প্ৰশাসনক বাৰম্বাৰ আৰু মানে কাতৰ মিনতি কৰি মানে আহ্বান জনাইছোঁ যাতে এই ব্যৱস্থাটো মানে ল'ব লাগে হাতত, যাতে আমাৰ এই চৈবাৰী অঞ্চলৰ পৰাই চুলাই মদে হওক বা বেলেগ মানে বিদেশী মদে হওক এইবিলাক বন্ধ হ'ব লাগে। শুনামতে ইয়াতে কেইবাদিন পিছে পিছে মানে মানুহ এনেধৰণৰ আত্মহত্যা কৰাৰ ঘটনা পোহৰলৈ আহিছে। হয়, ইয়াৰ মূল কাৰণটো কি বুলি ভাবে? মূল কাৰণটোৱে মদ। আমি সেইকাৰণে বাৰম্বাৰ মানে আপোনালোকৰ জৰিয়তে কৈছোঁ যাতে এইখিনি ব্যৱস্থা হ'ব লাগে আৰু প্ৰশাসনৰ তৰফৰ পৰা কৰিব লাগে, অন্যথাই আমি কি কৰিম? আমি আমি মদ বন্ধ কৰিব গ'লে হতাহতি হ'ব, আমাৰ লগত মাৰপিট হ'ব, এইখিনি তেতিয়াতো আমি আইনটো আমাৰ হাতত ল'বলৈ বাধ্য হ'ম। গতিকে সেইখিনি পৰিস্থিতি যাতে নাহে আমি মানে নিজে হাতত কিবা মানে আমি হাতত ব্যৱস্থা ল'ব লাগে। যুৱ প্ৰজন্মক আমি এই মানুহজনৰ বা এই যিটো ঘটনা ঘটিছে ইয়াৰ পৰাই আমি আহ্বান জনাব খুজিছোঁ যাতে উঠি অহা যুৱ প্ৰজন্মই মানে সজাগ হৈ মানে সতৰ্ক হৈ মানে যাতে এইবিলাক লাইনত নগৈ মানে পঢ়া শুনা লাইনত দিশে মানে আগবাঢ়িবৰ কাৰণে আমি আমাৰ তৰফৰ পৰা আমি অনুৰোধ জনাম। চাওক, যোৱা বিগত দুই মাহত আজিৰ পৰা মানে তিনিজন, ইয়াত ইয়াৰ আগতে এজন মতা মানুহ আৰু এজন মাইকী মানুহ, এই একেটা কেছ মানে হয়তো ৰাতি বা ঘৰত মদ খাইছে, মদ খোৱাৰ পিছত কিবা হ'ল পটককৈ মানে চিপ মানে ফাঁচি দি দিছে। তো ইয়াক নমাব যেতিয়া গৈছে তেতিয়াই মানে মানে মৰছে আৰু কি। তো গতিকে এই ঘটনাটো যাতে বাৰম্বাৰ নহয় সেইকাৰণে আমি প্ৰশাসনক বাৰম্বাৰ মানে আমি অনুৰোধ জনাইছোঁ যাতে এইখিনি কাম আমাৰ কাৰণে ৰাইজৰ কাৰণে কৰি দিয়ে। আমি সচেতন মহল খুবেই মানে শংকিত আৰু কিবা হৈ আছোঁ মানে দুখিত যাতে এইবিলাক ঘটনা আৰু দ্বিতীয়তে নঘটে। হয় হয়, নিশ্চয় হ'ব, অনাগত দিনতে হয়তো এইবিলাক বন্ধ হ'লে হয়তো এনেকুৱা ঘটনা আৰু নহ'ব। গতিকে এইকাৰণে মানে আমি চৈবাৰী ৰাইজ বা চাই আমি এইটো দাবী জনাইছোঁ প্ৰশাসনৰ ওচৰত।